আপোনালোক সকলোৱে অৱগত যে অহা 14 এপ্ৰিল তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া এদিনীয়া ভ্ৰমণসূচীলৈ গুৱাহাটীত আহি উপস্থিত হ'ব। তেখেত ৰাতিপুৱা প্ৰায় আমি অনুমান কৰিছোঁ যে 11:30 বজাত গুৱাহাটী বিমানবন্দৰৰ পৰা IIT গুৱাহাটীলৈ হেলিকপ্টাৰ আৰু তাৰ পৰা পোনে পোনে এইমছ গুৱাহাটীত গৈ উপস্থিত হ'ব। সাংসাৰিত এইমছৰ নিৰ্মাণ কাৰ্য 85% সম্পূৰ্ণ হৈছে আৰু 15% সম্পূৰ্ণ সময়ৰ লগে লগে হৈ থাকিব। এইমছ গুৱাহাটীৰ আনুষ্ঠানিক উদ্বোধন অসমৰ স্বাস্থ্যখণ্ডৰ বাবে এটা আশাৰ বতৰা। এই এইমছ গুৱাহাটীখন ভাৰত চৰকাৰে নিৰ্মাণ কৰি উলিয়াইছিলে আৰু প্ৰায় 1,123 কোটি টকা এইমছ গুৱাহাটী নিৰ্মাণৰ বাবে ব্যয় কৰা হৈছিল। 750খন বিছনাযুক্ত এই চিকিৎসালয়খনত প্ৰত্যেক বছৰে 100জনকৈ ছাত্ৰ ছাত্ৰীয়ে MBBS পঢ়িব আৰু ইনড'ৰ বেড হিচাপত 750খন বিছনা থাকিব। OPD, জেনেৰেল OPD, আয়ুষ OPD আৰু বিভিন্ন ধৰণৰ আধুনিক সা সঁজুলিৰে এইমছ গুৱাহাটীয়ে আমাৰ স্বাস্থ্য ক্ষেত্ৰৰ এটা বহুদিনীয়া অভাৱ দূৰ কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এইমছ গুৱাহাটী উদযাপন কৰাৰ অনুষ্ঠানৰ লগতে আমি ৰাজ্য চৰকাৰে নিৰ্মাণ কৰি ওলোৱা 3খন মেডিকেল কলেজো আভাসীয়ভাৱে উদ্বোধন কৰাৰ বাবে তেখেতক অনুৰোধ জনাইছিলোঁ। ইতিমধ্যে আপোনালোকে জানে যে এই বছৰ আমাৰ ৰাজ্য চৰকাৰৰ এটা বৃহৎ সফলতা আছিলে যে এটা সময়তে একেলগে এটা বছৰে আমি 3খন মেডিকেল কলেজৰ স্বীকৃতি নেশ্যনেল মেডিকেল কাউন্সিল অৱ ইণ্ডিয়াৰ পৰা পাবলৈ সক্ষম হৈছিলোঁ। নলবাৰী মেডিকেল কলেজ 615 কোটি টকা ব্যয়েৰে, নগাঁও